কেতবোৰ নতুনত্বৰে কাইলৈ পৰা যিহেতু হাইস্কুল শিক্ষান্ত পৰীক্ষা অনুষ্ঠিত অনুষ্ঠিত হ'ব আৰু হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ পূৰ্বে যিহেতু মোৰ লগত পৰীক্ষা নিয়ন্ত্ৰক নয়নজ্যোতি শৰ্মা আছে আৰু কেতবোৰ নতুনত্বলৈ বা যিহেতু মেট্ৰিক পৰীক্ষা আয়োজন কৰিব আচলতে তেওঁলোকে কেনেদৰে এবাৰ মেট্ৰিক পৰীক্ষা আয়োজন কৰিব বা কেনেদৰে প্ৰস্তুতি চলিছে তাকে আমি জানিবলৈ চেষ্টা কৰিম কাইলৈ পৰা যিহেতু মেট্ৰিক পৰীক্ষা আৰম্ভ হ'ব কেনেদৰে সাজু আপোনালোকৰ যোগেদি মই সমূহ ছাত্ৰ ছাত্ৰীকে শুভেচ্ছাৰ অভিনন্দন জ্ঞাপন কৰিছোঁ অভিভাৱকসকলকো কৰিছোঁ অহা কাইলৈৰ পৰা চাৰি মাৰ্চলৈকে আমাৰ মেট্ৰিক পৰীক্ষা দুহেজাৰ চৌবিছ বৰ্ষ অনুষ্ঠিত হ'ব ইতিমধ্যে চেৱাই সকলো পৰ্যায়ৰ কাম সম্পূৰ্ণ কৰিছে উকা বহিৰ পৰা আৰম্ভ কৰি কুৱেশ্যন পেপাৰৰ সকলো চেণ্টাৰে কুৱেশ্যন পেপাৰ ইতিমধ্যে সংগ্ৰহ কৰিছে আৰু এইবাৰ এইবাৰ ক্ষেত্ৰত নতুনত্ব হ'ল কি আমাৰ চাৰিটা বিষয় ইংলিছ জেনেৰেল মেথমেটিক্স জেনেৰেল চাইন্স আৰু ছ'চিয়েল চাইন্স এই চাৰিটা বিষয়ত আমাৰ ৱেমাৰ হ'ব গতিকে এই কুৱেশ্যন পেপাৰখিনিত কি হ'ব ফিফটি পাৰ্চেণ্ট অবজেক্টিভ আৰু ফিফটি পাৰ্চেণ্ট ডেছক্ৰিপ্টিভ ফিফটি পাৰ্চেণ্ট যদি অবজেক্টিভ হ'ব ওৱান মাৰ্কৰ সেইখিনি আমাৰ কি হ'ব মানে ৱেমাৰত আমাৰ সন্নিৱিষ্ট কৰিব লাগিব এইখনেই হ'ল ৱেমাৰ যিখন ৱেমাৰত অবজেক্টিভ কুৱেশ্যনৰ

গতিকে এইখিনি সকলো আমি সম্পূৰ্ণ কৰিছোঁ গতিকে সকলো চেণ্টাৰে সকলো বস্তুখিনি সংগ্ৰহ কৰাৰ তথ্য আমাক জনাইছে গতিকে ভাবিছোঁ সকলো প্ৰচেষ্টাত অহা কাইলৈ পৰা সুকলমে পৰীক্ষাটো আৰম্ভ হ'ব অহা যোৱা বছৰ প্ৰশ্নকট ফাটিলৰ দৰে ঘটনা সংঘটিত হৈছিলে আৰু এইবাৰ দেখিব দেখিব পাৰিছে যে উচ্চতৰ মাধ্যমিক প্ৰথম দিনাখনেই এই প্ৰশ্ন ভাইৰেল হৈছে যিহেতু এটা চেণ্টাৰৰ পৰা আপোনালোকে সেই তেনেধৰণৰ ব্যৱস্থা ৰোধ কৰিবলৈ কি কৰিব কুৱেশ্যন পেপাৰৰ ক্ষেত্ৰত আমাৰ কিছু চেঞ্জেছ হৈছে এইবাৰ দুহেজাৰ চৌবিছ বৰ্ষৰ কাৰণে আমাৰ এইবাৰ হৈছে কি ছিফ্ট ৱাইজ আমি পেক কৰিছোঁ তাৰমানে আগতে কি হৈছে চিল পেকেটবিলাক থানাত চেক কৰি চাইছিলে কিমানটা পেকেট পালোঁ কিমানটা ঠিকে পালোঁ নাই এতিয়া সেই চেক কৰা ছিষ্টেমটো নাই এইবাৰ চিফটোৱাই যদি এটা চিফ্টত তিনিটা ছাবজেক্টটো থাকে সেই তিনিটা ছাবজেক্টটো এটা পেকিক পেক থাকিব এটা কাৰ্টুন থাকিব সেই কাৰ্টুনটো থানাৰ পৰা চেণ্টাৰলৈ লৈ যাব লাগিব গতিকে আৰু কুৱেশ্যন পেপাৰ ভেৰিফাই কৰা বা চোৱাৰ কোনো ধৰণৰ ছিষ্টেমটো ইয়াত নাই এক নম্বৰ দুই নম্বৰ আমাৰ এটা ষ্টেণ্ডিং ৰুল আছে কি যে এঘণ্টাৰ পাছত কোনো ষ্টুডেণ্ট যদি ইচ্ছা কৰে তেওঁলোকে ঘৰলৈ যাব পাৰে কিন্তু তাৰ তাৰ আমি এটা চেঞ্জেছ আনিছোঁ কি যদি তেওঁ এঘণ্টাৰ পিছত যাবও পাৰে তেতিয়াও কিন্তু তেওঁক প্ৰশ্নকাকখনো লৈ যাব নোৱাৰিব প্ৰশ্নকাকতখন আৰু বহীৰ লগত যাতে থৈ যাব লাগিব মানে পৰীক্ষা হলতে থৈ যাব লাগিব কুৱেশ্যন পেপাৰখন আৰু তেওঁ ঘৰলৈ লৈ যাব নোৱাৰিব এইখিনি চেঞ্জেছ কৰা হৈছে আৰু যিটো আপুনি ক'লে প্ৰশ্নকাল ফাদিলৰ কথাটো আচলতে ফাদিলৰ কথাটো এঘণ্টাৰ পিছত মই আপোনাক ক'লো এঘণ্টাৰ পিছত যাব পাৰে বুলি গতিকে সেই আমি সষ্টম হৈছোঁ যিবিলাক যাৱতীয় ব্যৱস্থা আছে ইফালে জিলা প্ৰশাসন হওক আপোনাৰ পুলিচ প্ৰশাসন হওক তেওঁলোকো সষ্টম হৈ আছে ইতিমধ্যে ডিষ্ট্ৰিক্ট লেভেল একজামিনেচন ছুপাৰভিজন কমিটিয়ে ফ্ৰাইংস্কোৱাডে ব্যৱস্থা কৰিছে যিখিনি তেওঁলোকৰ ডিষ্ট্ৰিক্ট আছেভ চেণ্টাৰ হয় সেইখিনি চেণ্টাৰত তেওঁলোকে ফ্লাইং স্কোৱাডৰ ব্যৱস্থা কৰিছে আৰু মোবাইল এটা ষ্টেণ্ডিং ৰোল আছে কি মোবাইল যদি কোনোবাই নিয়ে মানে পৰীক্ষা কিহৰ ভিতৰতেই হওক বা বাহিৰে হওক তিনিবছৰ কাৰণে এক্সপেল আৰু সেইখিনি আমি এটা আমি ফ্লেক্স চেণ্টাৰৰ আগত লগাই দিওঁ নাই শিক্ষকেও মানে শিক্ষকে নিব পাৰিব নিলেও হেৰি কৰিব পাৰিব মানে যিটো চেণ্টাৰ ইঞ্চাৰ্জাৰ ৰুমত থৈ যাব লাগিব তিনি বছৰৰ কাৰণে এক্সপেল এইটো আমি পৰীক্ষা আগৰ ভিতৰতেই হওক বা বাহিৰতে হওক ধৰা পৰিল তিনি বছৰ এক্সপেল্থী অৱতীৰ্ণ হ'ব বিশেষ এইবাৰ অৱতীৰ্ণ হ'ব চাৰি লাখ পঁচিছ হাজাৰ নশ ছয়ষষ্ঠিজন তাৰে ভিতৰত এক লাখ নব্বৈ হাজাৰ নশ সাতাৱন্নজন হৈছে মেল আৰু তিনি লাখ তিনি লাখৰ প্ৰায় চৌৰাল্লিছ লাখ এইবাৰ বেছি ফিমেল হ'ব দুই লাখ চৌত্ৰিছ হাজাৰ নশ নিৰান্নব্বৈ তাৰমানে প্ৰায় চৌৰাল্লিছ হাজাৰ কেণ্ডিডেট এইবাৰ ফিমেল বেছি আছে এইবাৰ এইটো বৰ ইণ্টাৰেষ্টিং কথা আৰু বাকী বাকী আদাৰ্ছ আছে টেম ট্ৰেন্সজেণ্ডাৰ বা চেঞ্চিটিভ চেণ্টাৰ সেইটো আচলতে ডিষ্ট্ৰিক্ট লেভেল কমিটীয়ে ঠিক কৰে চেঞ্চিটিভ চেণ্টাৰ কিন্তু তেওঁলোকে বিশেষকৈ তিনিটা ছাবজেক্ট ইংলিছ মেথমেটিক্স আৰু ছাইন্স এই তিনিটা ছাবজেক্টৰ বিশেষকৈ তেওঁলোকে ফ্লাইং স্কটৰ ব্যৱস্থা কৰিছে এটা টিম থাকিব আৰু সেইটো তেওঁলোকে সিদ্ধান্ত ল'ব ক'ত যাব এইটো আমি মানে আগতে কৈ নিদিওঁ কথাটো তেওঁলোকে সিদ্ধান্ত সময়ত অ নাই অতিৰিক্ত সময় একমাত্ৰ আমাৰ যিখিনি ব্লাইণ্ড কেণ্ডিডেট আছে বা যিখিনি আমাৰ ধৰক আমাক এপ্লাই কৰিছে ডিষ্ট্ৰিকত যে কোনোবা চেৰি বেল্ট পালচি থাকিব পাৰে মেণ্টেলি ৰিটাৰ্ডেড থাকিব পাৰে গতিকে সেইটো ডিচিশ্যন ল'ব চেণ্টাৰে আৰু আই এছৰ ৰিকমেণ্ডেশ্যন লাগিব যদি তেওঁলোকে এক্সট্ৰা টাইম ব্লাইণ্ডেটো পাবই মানে বিছ মিনিট পাৰ ঘণ্টা মানে চাৰি ঘণ্টা পায় তেওঁলোকে ব্লাইণ্ডে বাকী নৰ্মেল এনেকুৱা হেৰি কেণ্ডিডেট নাপায় প্ৰৱেশ আগতে আছিলে চাৰে আঠটা বজাত আমি কৈছো যে এইবাৰ আঠটা বিছত সোমাব লাগিব আগতে দিছো ঠিক তেনেকে পিছবিলাক খুব আমাৰ পৰীক্ষা নাই এই তথাপি আমি এক বজাত সোমাব কৈছো এই দহ মিনিট আগতে দিয়াৰ কথাটো হ'ল কি কাৰণ এইবাৰ ওৱেমাৰ দিব লাগিব ৱেম আৰ দিব লাগিব গতিকে বহি দিব লাগিব গতিকে ইনভিজুৱেলটো সষ্টম হ'ব লাগিব সময়খিনিত আৰু ষ্টুডেণ্টখিনিও মানসিকভাৱে তেওঁলোকে মানে প্ৰস্তুত হ'ব গতিকে দহ মিনিট এডভান্স কৰি দিছোঁ যাতে তেওঁলোকে ধুনীয়া এটা প্ৰস্তুত ল'ব পাৰে পৰীক্ষা দিবৰ কাৰণে এইবাৰ শেষ মেট্ৰিক পৰীক্ষা হ'ব হাইকেণ্ডেৰী কাউন্সিল আৰু কৰা হ'ব বুলি কোৱা হৈছে পৰীক্ষা নেকি হাইস্কুল লিভিং চাৰ্টিফিকেট এক্সামিনেশ্যন গতিকে দুহেজাৰ চৌবিছ ঠিকেই আছে এতিয়া যদি বিলখন আহিছে গতিকে চৰকাৰী নিৰ্দেশনা আমাৰ আহিব যদি একত্ৰিত হয় তেতিয়া হয়তো চাগে লিভিং শব্দটো নাথাকিব পাৰে কিন্তু পৰীক্ষা ছিষ্টেম একে থাকিব কাৰণ পৰীক্ষা বাঢ়িবই আমাৰ প্ৰায় ছটা ছাবজেক্টেই থাকিব কিছুমান চাবজেক্টৰ নাম বেলেগ হ'ব যেনেকৈ হিউমেনিটিছ আছে এনেকুৱা তেনেকুৱা ধৰণৰ কেটেগৰী আমাৰ নাছিলে গতিকে নিউ এডুকেশ্যন পলিচিত আমাৰ ছাবজেক্টৰ নটালৈকে ছাবজেক্ট হ'ব এতিয়াতো ছটা দি আছোঁ গতিকে কিছুমান ছাবজেক্টৰ পৰীক্ষা স্কুলে পাতিব আৰু কিছুমান আমি চেবাই পাতিম মানে বৰ্ডে পাতিব আৰু অহা বছৰৰ পৰা হয়তো আমি যেতিয়া নিউ এডুকেশ্যন পলিচি হ'ব যিটো আপোনালোকে দেখিছে প্ৰেক্টিকেল এক্সাম আমি পাতি আছোঁ সেই প্ৰেক্টিকেল একজামটো আমি স্কুলকে কেইদিম আমি নাপাতোঁ আৰু দেখা যায় অসৎ অসৎ উপায় অৱলম্বন কৰিলে কোনো কথাই নাই তেওঁলোকৰ শাস্তি হ'ব কাৰণ ছেবাই পৰীক্ষা কেতিয়াও কম্প্ৰমাইজ চিটুৱেচনত নাপাতে মানে ছেবা উইল নট কণ্ডাক্ট একজামিনেশ্যন আণ্ডাৰ কম্প্ৰমাইজ চিটুৱেশ্যন সেইটো পাক্কা আছে কথা গতিকে যদি কোনোবাই অসৎ উপায় অৱলম্বন কৰে মানে অতি বিলম্বে তেওঁলোকৰ শাস্তি হ'ব আপোনালোকে বিহুৰ পূৰ্বেই ফলাফল ঘোষণা কৰাৰ বাবে যোজা চলাব আমি পৰীক্ষা ৰিজাল্ট যাতে সোনকালে দিব পাৰোঁ তাৰ কাৰণে কিছুমান ব্যৱস্থা আমি আগত যোৱা বছৰৰ পৰা লৈ আছিলোঁ সেইটো হ'ল কি অনলাইন এণ্ট্ৰি অফ মাৰ্কছ আগতে কি হ'ল জুনত যেতিয়া বহি মূল্যায়ন হয় তেতিয়া আমাৰ বহী মাৰ্কফুলত দিছিলে আমি সেইবিলাক স্কেন কৰিছিলোঁ স্কেন কৰিবতেও বহুত টাইম লাগিছিল এতিয়া কি হ'ল প্ৰত্যেক মূল্যায়ন কেন্দ্ৰতে আমাৰ চাৰিটা চাৰিটা কম্পিউটাৰ ছেট থাকিব আৰু সেই কম্পিউটাৰ চেটত আমাৰ যেনেকৈ এলটমেণ্ট যিটো ছফ্টৱেৰ সেই জোন ৱাইজ বেলেগ বেলেগ যিখিনি এলটমেণ্ট থাকে সেইমতে ছফ্টৱেৰখিনি তাত মানে ৰিফ্লেক্ট হ'ব গোটেই কথাখিনি গতিকে অনলাইন এণ্ট্ৰি হ'ব গতিকে লগে লগে আমি মাৰ্কবিলাক পাইয়ে যাম গতিকে আৰু পৰীক্ষা যদি সকলো পৰীক্ষাটো ভালকৈ হৈ যায় নিসন্দেহে আমি বিহুৰ আগত ৰিজাল্ট দিব পাৰিম ও ও ওৱান ফটি ফ'ৰ থাকিবই প্ৰত্যেক চেণ্টাৰৰ চেণ্টাৰৰ এশ মিটাৰ ব্যাসাৰ্দৰ ভিতৰত ওৱান ফৰ্টি ফ'ৰ চি আৰ পি চি অলৰেডি তেওঁলোকে ডি চি সকলে দিয়া কথা মই জনাইছে গতিকে ওৱান ফৰ্টি ফ'ৰ চি আৰ পি চি থাকিব কোনো ধৰণৰ গাৰ্জেন গেটৰ সন্মুখত গেডাৰিং হ'ব নোৱাৰিব কোনো ধৰণৰ মানুহ গেডাৰিং হ'ব নোৱাৰিব যাতে এটা সুস্থিৰ পৰিৱেশ পায় ছাত্ৰ ছাত্ৰীসকলে তাৰ কাৰণে আমি প্ৰস্তুত হৈ আছোঁ ধন্যবাদ জ্ঞাপন কৰিব কৈছোঁ এয়া আছিলে পৰীক্ষা নিয়ন্ত্ৰক নয়নজ্যোতি শৰ্মা ডাঙৰ শৰ্মা ডাঙৰীয়া আৰু এইবাৰ যিহেতু বহুতো নতুনত্ব অনা হৈছে আৰু অম্যা চিতৰ ব্যৱস্থা যিহেতু এইবাৰ কৰা হৈছে চাৰিটাকৈ ছাবজেক্টত অম্যা চিতৰ ব্যৱস্থা কৰা হৈছে আৰু আৰু লগতে এইবাৰ যিহেতু নকল ৰোধ কৰা বা যি অকল ৰূপত অৱলম্বন কৰা বা পৰীক্ষাত ভাইৰেল হোৱা প্ৰশ্ন ভাইৰেল হোৱা বিভিন্ন সময়ত দেখিবলৈ পোৱা যায় এঘণ্টাৰ পিছতে তেনেধৰণৰ ৰোধ কৰিবৰ বাবে এইবাৰ সেৱা কৰ্তৃপক্ষই বিশেষ ব্যৱস্থা লোৱা দেখিবলৈ পোৱা গৈছে আৰু কাইলৈ পৰা যিহেতু মেট্ৰিক পৰীক্ষা অনুষ্ঠিত হ'ব মেট্ৰিক পৰীক্ষাৰ বাবেই ইতিমধ্যে সম্পূৰ্ণ সাজু হৈছে সেৱা